AICCলৈ পত্ৰ লিখিছে অখিল গগৈয়ে। APCCলৈও পত্ৰ লিখিছে অখিলে। নিৰ্বাচনৰ বাবে সহায় সহযোগিতা বিচাৰি পত্ৰ অখিল গগৈৰ। নিউজ 18ৰ সম্পাদক পৰাগমণি আদিত্যৰ নিৰ্বাচন বিশেষ মুখামুখি অনুষ্ঠানত অখিলৰ এই মন্তব্য। মই আপোনালোকক বাৰম্বাৰ এটা কথা কৈ আছো যে এই লজিষ্টিক ছাপোৰ্টৰ অভাৱে আমাক বহুত অসুবিধাত পেলাইছে। এই সম্পৰ্কে AICCক কোৱা হৈছে, এই সম্পৰ্কে APCCক কোৱা হৈছে, এই সম্পৰ্কে কেণ্ডিডেটৰকো কোৱা হৈছে যে আমি অকণমান আৰু বেছি জিকিবৰ কাৰণে যিটো কৰিব লাগে সেই কথাটো কৈছোঁ। অখিল গগৈৰ মতে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ সন্মুখীন হৈছে কেইবাটাও সমস্যাৰ। ইয়াৰ ভিতৰত এক নম্বৰ সমস্যা হৈছে ধন আৰু দুই নম্বৰ সমস্যা হৈছে সমন্বয়ৰ অভাৱ। লজিষ্টিক ছাপোৰ্টটো একেবাৰে নাই আৰু দুই নম্বৰ বস্তুটো হ'ল কোৰ্ডিনেশ্যনটো যিধৰণে হ'ব লাগে সেইটো অলপ কম। লজিষ্টিক্স মানে আপুনি কোনটো কথা বুজাইছে? ইলেকশ্যন জিকিবৰ কাৰণে যিবিলাক খা খৰচ থাকে সেইটোৰ অভাৱ হৈছে। তাৰমানে মানুহবিলাক ডেইলি মানুহৰ ঘৰলৈ গৈ আছে, তাৰ কিবা এটা খৰচ চব গুটি কেইটামানকে দিব লাগিব, হয়নে নহয় কওক? মানুহৰ ঘৰ ঘৰে যাওঁ, এই যিটো লজিষ্টিক ছাপোৰ্ট, এই ছাপোৰ্টৰ অভাৱৰ কাৰণে আমি যথেষ্ট পিছ পৰি আছোঁ। গৌৰৱ গগৈক নিৰ্বাচনী প্ৰচাৰৰ বাবে যিমান ধনৰ প্ৰয়োজন সিমান ধনৰ যোগাৰ হোৱা নাই। আনহাতে কংগ্ৰেছে আন মিত্ৰ দলবোৰৰ সৈতে কৰা নাই সহযোগিতা। একে সময়তে বহু ঠাইত কংগ্ৰেছ নেতা কৰ্মীয়েই সহযোগ কৰা নাই কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈক। জীৱন মৰণৰ যুঁজটো কৰিবলৈ যাওঁতে যিটো ছাপোৰ্ট দৰকাৰ, সেই ছাপোৰ্টটো কেণ্ডিডেট, সেই ছাপোৰ্টটো পাৰ্টি যি ইলেকশ্যন খেলিছে সেই পাৰ্টিৰ পৰা আমি অধিক ছাপোৰ্ট পোৱাটো আৰু বেছি প্ৰয়োজন আছিলে। সেই ছাপোৰ্টটো মই ভাবোঁ যে এতিয়াও সেই ছাপোৰ্টটোৰ কাৰণে তেওঁলোকে অলপ প্ৰচেষ্টা কৰা দৰকাৰ। অখিল গগৈৰ মতে যোৰহাটত গৌৰৱৰ ঢৌ আছে, কিন্তু নিৰ্বাচনত সেই হাঁহি মাৰিবলৈ তিনিটা পকেটৰ ভোটত কৰিব লাগিব বুথ লেভেলৰ মেনেজমেণ্ট। সেই ভোট পকেট তিনিটা হৈছে চাহ জনগোষ্ঠী, জনজাতীয় ভোটাৰ আৰু অনুসূচিত জনজাতিৰ ভোট। ইয়াৰ উপৰি হিন্দী আৰু বঙালী ভাষী ভোটাৰকো পৃথকে টাৰ্গেট কৰিব লাগিব বুলি ক'লে অখিল গগৈয়ে। যোৱা সাতটা দিনৰ অভিজ্ঞতাৰ পৰা এইটো কথা স্পষ্টকৈ ক'ব পাৰোঁ যে যোৰহাটত এতিয়া কেৱল গৌৰৱ গগৈৰ ঢৌ চলিছে আৰু যোৰহাটৰ মানুহে মোটামুটি ধৰণে যে গৌৰৱ গগৈৰ ঢৌ চলিছে আৰু এই ঢৌক আমি অকণমান আমি কেপিটেলাইজ কৰি অকণমান আগুৱাই যাব পাৰিলে আমি বিপুল ভোটত ইয়াত জয়ী হ'ম। দুটা ছেকশ্যন বিশেষকৈ, এটা হ'ল চাহ শ্ৰমিক, দুই নম্বৰটো হ'ল ট্ৰাইবেল আৰু তিনি নম্বৰটো হ'ল SC। এইকেইটাক আমি সঠিকভাৱে মানে আমি মেনেজ কৰিব লাগিব। মেনেজ মানে মই কৈছোঁ ইলেকশ্যনী মানে যিটো কি কয় এইটো বুথ লেভেল মেনেজমেণ্ট, যিটো কয় বুথ লেভেল মেনেজমেণ্ট কৰিব লাগিব আৰু সেইটোৰ কাৰণে আমি মানে আৰু জোৰকৈ আৰু বেছি পৰিমাণে আমি সাংগঠনিক শক্তিটো প্ৰয়োগ কৰিব লাগিব আৰু লজিষ্টিক ছাপোৰ্টটো দিব লাগিব। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও কংগ্ৰেছৰ নিষ্ক্ৰিয়তাক লৈ অভিযোগ কৰিছিল অখিল গগৈয়ে। কিন্তু অখিল গগৈৰ পত্ৰ আৰু অভিযোগ বা পৰামৰ্শলৈ কংগ্ৰেছে কোনো সঁহাৰি দিয়া পৰিলক্ষিত হোৱা নাই। এনে পৰিস্থিতিত যোৰহাটতেই সৰ্বশক্তি প্ৰয়োগ কৰি নিৰ্বাচনত নমা বিজেপিৰ প্ৰাৰ্থী তপন গগৈক গৌৰৱে কিমান টক্কৰ দিব পাৰে সেয়াহে হ'ব লক্ষণীয়। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।